হ্যালো ফ্রেন্ডস, ওয়েলকাম টু টাইলিশ স্টাডি। নমস্কার বন্ধুসকল, টাইলিশ স্টাডিলৈ স্বাগতম জানাইছোঁ। আজিৰ এই ভিডিঅ'টোত ইতিমধ্যে হৈ যোৱা হাই স্কুল টেটৰ প্ৰশ্নকাকতখন সমাধান কৰিম। এই প্ৰশ্নসমূহ বিভিন্ন চ'ৰ্চৰ পৰা লোৱা হৈছে, গতিকে ইয়াত যদি কিবা ভুল ত্ৰুটি হয় তেনেহ'লে ক্ষমা কৰিব। গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো চাওঁ আহক। গতিকে প্ৰথম প্ৰশ্নটো চাওঁ আহক, চন্দ্ৰয়ান 2 কেতিয়া উৎক্ষেপণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো আছিলে 22 জুলাই 2019। চিফ জাষ্টিচ ৰঞ্জন গগৈয়ে কেতিয়া তেওঁৰ পদৰ পৰা অৱসৰ লৈছিল? উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে কেতিয়া অৱসৰ গ্ৰহণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 17 নৱেম্বৰ 2019 চনত। ৰুক্মিণী হৰণ পত্নী প্ৰসাদ কোনে লিখিছিল? ইয়াৰ ৰাইট এনচাৰটো হ'ব শ্ৰীমন্ত শংকৰদেৱ। প্ৰাচীন কামৰূপৰ ৰজাসকলৰ ৰাজকীয় প্ৰতীক চিহ্ন কি আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব হাতী। ভাৰতৰ কোনখন ৰাজ্যত সকলোতকৈ বেছি অৰণ্য আছে? এইটো হৈছে মধ্যপ্ৰদেশত। এৰিয়া ৱাইজ মধ্যপ্ৰদেশত আটাইতকৈ বেছি বনাঞ্চল আছে। ভাৰতৰ 70তম গণতন্ত্ৰ দিৱসত কাক ভাৰতলৈ আমন্ত্ৰণ জনোৱা হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো আছিলে প্ৰেচিডেণ্ট অফ ছাউথ আফ্ৰিকা। বনফৰিঙৰ ৰং কাৰ ৰচনা? বনফৰিঙৰ ৰং হ'ল নিৰ্মল প্ৰভাৱৰ্দলৈৰ ৰচনা। অসমে কেতিয়া ৰাজ্য হিচাপে স্বীকৃতি পাইছিলে? অসমে 1950 চনত ৰাজ্য হিচাপে স্বীকৃতি পাইছিলে। এইটোতো চন্দ্ৰয়ানটো ক'লোৱেই। তাৰপিছৰ প্ৰশ্নটো হ'ল, জোনাকী প্ৰথম কেতিয়া প্ৰকাশ কৰা হৈছিলে? জোনাকী 1899 চনত প্ৰথম প্ৰকাশ কৰা হৈছিলে। তাৰপিছৰ প্ৰশ্নটো হ'ল, অৰুণোদয় প্ৰথম অসমীয়া আলোচনী কেতিয়া প্ৰকাশ কৰা হৈছিল? অৰুণোদয় 1846 চনত প্ৰকাশ কৰা হৈছিলে। তাৰপিছৰ প্ৰশ্নটো হ'ল, আব্দুল মালিকৰ গল্পপুথিখনৰ নাম কি? আব্দুল মালিকৰ গল্পপুথিখন হ'ল পৰশমণি। তাৰপিছৰ প্ৰশ্নটো হ'ল, প্ৰথম অসমীয়া চুটিগল্প লিখক কোন আছিল? ইয়াৰ উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱা। প্ৰতিমা পুথিখন কাৰ? প্ৰতিমা পুথিখন হ'ল চন্দ্ৰকুমাৰ আগৰৱালাৰ। অসমৰ কোন কোন দেশৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা আছে? অসমে বাংলাদেশ আৰু ভূটানৰ লগত ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী শ্বেয়াৰ কৰিছে। তাৰপিছৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি কোনে কিমান চনত প্ৰদান কৰিছিলে? লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি অসম সাহিত্য সভাই দিছিলে। এইটো দিছিলে 1931 চনত। চিত্ৰাচল পাহাৰত থকা মন্দিৰটোৰ নাম কি? চিত্ৰাচল পাহাৰত থকা মন্দিৰটো হৈছে নৱগ্ৰহ মন্দিৰ। তাৰপিছৰ প্ৰশ্নটো হ'ল, বীৰেন্দ্ৰনাথ ভট্টাচাৰ্যৰ মৃত্যুঞ্জয় পাব্লিছড ইন বীৰেন্দ্ৰনাথ ভট্টাচাৰ্যৰ মৃত্যুঞ্জয় কেতিয়া প্ৰকাশ কৰা হৈছিলে? এইটো প্ৰকাশ কৰিছিলে 1979 চনত। তাৰপিছৰ প্ৰশ্নটো হ'ল, হুইচ ইজ দ্য ড্ৰাফ্ট প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম? আমাৰ ছ'লাৰ ছিষ্টেমত ড্ৰাফ্ট প্লেনেটটো হৈছে প্লুটো। তাৰপিছৰ প্ৰশ্নটো হ'ল, 18 কাৰাট গ'ল্ড ইজ মেড আপ অফ? 18 কাৰাট গ'ল্ডত সোণৰ পৰিমাণ কিমান থাকে? এইটো হৈছে 75% থাকে আৰু 25% অন্যান্য সংকৰদাতো থাকে। তাৰপিছৰ প্ৰশ্নটো হ'ল, ফানেক ইজ এ ট্ৰেডিশ্যনেল ড্ৰেছ অফ? ফানেক মণিপুৰীসকলৰ পৰম্পৰাগত পোচাক। কিয়'টো প্ৰট'কল ৱাজ এডপ্টেড অন? কিয়'টো প্ৰট'কল কেতিয়া গ্ৰহণ কৰা হৈছিলে? এইটো এডপ্ট কৰা হৈছিলে 11 ডিচেম্বৰ 1997 চনত। তাৰপিছৰ প্ৰশ্নটো হ'ল, ইন হুইচ পাৰ্ট অফ দ্য আৰ্থ ইজ দ্য মষ্ট গ্ৰেভিটেশ্যনেল ফ'ৰ্চ? পৃথিৱীৰ ক'ত আটাইতকৈ বেছি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ থাকে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ইকুৱেটৰ। হোৱাৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ নাৱাৰ্ড? নাৱাৰ্ডৰ মুখ্য কাৰ্যালয় ক'ত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুম্বাইত। তাৰপিছৰ প্ৰশ্নটো হ'ল, ৰোমান্সিং উইথ লাইফ ইজ এ বুক ৰিটেন বাই? ৰোমান্সিং উইথ লাইফ এই কিতাপখন লিখিছে দেৱানন্দে। তাৰপিছৰ প্ৰশ্নটো হ'ল, হুইচ ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম? অসমৰ আটাইতকৈ ডাঙৰ ডিষ্ট্ৰিক্টখন হৈছে কাৰ্বি আংলং। তাৰপিছৰ প্ৰশ্নটো হ'ল, হু ইজ দ্য চেয়াৰমেন অফ ইছৰো? ইছৰোৰ চেয়াৰমেন কোন? বৰ্তমান ইছৰোৰ চেয়াৰমেন হৈছে কে শিৱান। ৱৰ্ল্ড ন' টবেকো ডে এইটো অবজাৰ্ভ কৰা হয় 31 মে'। তাৰপিছৰ প্ৰশ্নটো হ'ল,
হোৱাট ৱাজ দ্য অফিচিয়েল লেংগুৱেজ অফ মোগলছ মোগলৰ অফিচিয়েল লেংগুৱেজ কি আছিলে মোগলৰ অফিচিয়েল লেংগুৱেজ আছিলে পাৰ্চি ছোলাৰ বি ছেটেলাইট লঞ্চড বাই হুইচ কাণ্ট্ৰি ছোলাৰ বি নামৰ উপগ্ৰহটো কোনখন দেশে উৎক্ষেপণ কৰিছে এইটো উৎক্ষেপণ কৰিছে জাপানে তাৰ পিছৰ প্ৰশ্নটো আছিলে এনিমিয়া ৱৰ্কাৰ্ছ ডিউ টু দ্য ডেফিচিয়েঞ্চি অফ মানে কোনটোৰ অভাৱত এনিমিয়া হয় ইয়াৰ উত্তৰটো হ'ব আইৰণৰ অভাৱত পেডোফিলিয়া ইজ এন ছেক্সুৱেল এট্ৰেকশ্যন টু ইয়াৰ উত্তৰটো হ'ব প্ৰি পিউবাৰ্টেল চিলড্ৰেন অৰ্থাৎ এডাল্টৰ চিলড্ৰেনৰ প্ৰতি যিটো ছেক্সুৱেল আসক্তি ইয়াক কোৱা হয় তাৰ পিছৰ প্ৰশ্নটো হ'ল থাপিতা চানচিতা দ্য টাৰ্ম ইউজ বাই আহোমছ টু এই টাৰ্মছটো ইউজ কৰিছিলে কছাৰী কিঙৰ বাবে তাৰ পিছৰ প্ৰশ্নটো হ'ল ছিকুৱেঞ্চ দিছিলে আৰু ছিকুৱেঞ্চটো হ'ব প্ৰথমতে আছে ট্ৰপ'স্ফিয়াৰ তাৰপিছত ষ্ট্ৰেট'স্ফিয়াৰ মেজ'স্ফিয়াৰ এণ্ড থাৰ্ম'স্ফিয়াৰ তাৰ পিছৰ প্ৰশ্নটো হ'ল এজ পাৰ দ্য নেশ্যনেল ইউথ পলিচি হোৱাট ইজ দ্য এজ ৰেঞ্জ অফ ইউথ ইন ইণ্ডিয়া এই এজ ৰেঞ্জটো হৈছে 15 years to 29 years তাৰ পিছৰটো হ'ল ডিপছমানিয়া ইজ এ ডিপছমানিয়াটো হ'ল আনকণ্ট্ৰলেবল ক্ৰাভিং টু এলকহল হুইচ অফ দ্য ফলোয়িং পাব্লিছড এমপ্লয়মেণ্ট নিউজ এমপ্লয়মেণ্ট নিউজ কোনে পাব্লিছ কৰে এইটো পাব্লিছ কৰে মিনিষ্ট্ৰি অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং তাৰ পিছৰ প্ৰশ্নটো হ'ল ফুল ফৰ্ম অফ ইউ এন এছ চি আৰ ইউ এন এছ চি আৰৰ ফুল ফৰ্ম কি ইয়াৰ ফুল ফৰ্ম হৈছে ইউনাইটেড নেশ্যনছ হাই কমিশ্যনাৰ ফৰ ৰিফিউজি তাৰ পিছৰ প্ৰশ্নটো হ'ল হাইড্ৰজেন ফিউল ভেহিকল এক্সজষ্ট হুইজ গেছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অৰ্থাৎ ৱাটাৰ ভেপৰ গ্ৰেটাৰ থানবাৰ্গ এনভাইৰমেণ্টেল এক্টিভিষ্ট বিলংছ টু হুইজ কাণ্ট্ৰি গ্ৰেটাৰ থানবাৰ্গ এইটো ছুইডেনৰ বাসিন্দা তাৰ পিছৰ বস্তুটো হ'ল হুইচ অফ দ্য ফলোয়িং ইজ এ ফিছ ইয়াৰ শুদ্ধ উত্তৰটো আছিলে ছালমন গতিকে বন্ধুসকল আজিলৈ ইমানেই পৰৱৰ্তী সময়ত যদি আমি আৰু কোৱেশ্যন কালেক্ট কৰিব পাৰোঁ তেনেহ'লে পৰৱৰ্তী সময়ত আপোনালোকক আমি শ্বেয়াৰ কৰাৰ চেষ্টা কৰিম গতিকে ধন্যবাদ আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব